আজি জয়া নাই জয়া ওই কেসাখন তোর দেখ করলে মনত পড়িছে হেরা উদালিমি আমার দেখলে বিপদ আহিছে পুতলা রজার নামত ডাঙরিয়ে বরঘরত হিন্দি দিছে এতিয়া মোৰ এক বাহু দুটাৰ ক্ষমতা দেখুৱাম সিহঁতক ৰজা ঘৰীয়া চাউদাঙৰ লগত আপুনি অকলে কেনেকৈ যুঁজিব বঙহৰদেউ গাখীৰ মিনতি ৰাখক জয়মতীক এৰি দিয়ক নাৰীৰ ওপৰত অত্যাচাৰ কৰি আপোনাৰ নিজৰ ধ্বংসক মাতি অনাৰ বাহিৰে আন একো লাভ হোৱা নাই নহয় মোৰ দয়াৰ ওপৰত বৰ অত্যাচাৰ চলাইছে